এবুকু ৰিক্ততা সাৱটি দিশহাৰা হৈ পৰা মোৰ বিধ্বস্ত মন। নিশংকতাই গোমা কৰা একঘেমীয়া দিন আৰু ৰাতি, হতাশাই চানি ধৰা উদাসীন জীৱন। নীৰৱ পৃথিৱী, মৌন সময়, চৌদিশে এক অসহ্য নিস্তব্ধতা, মাথো নিস্তব্ধতা। কেতিয়াবা অসহায়তাৰ আতিশয্যত নিজকে শেষ কৰি দিয়াৰ ব্যৰ্থ চেষ্টা, নিজৰ লগতে যুঁজ বাগৰ কৰি জীয়াই থকাৰ অবিৰত সংগ্ৰাম। কিন্তু হঠাৎ এদিন মোৰ অলসতাৰে ভৰা ৰাতিৰ নীৰৱতা ভাঙি ভাহি আহিল এক অচিন দৰদী সুৰ। খিৰিকীৰ সিপাৰে সেউজীয়া পৰ্দাৰ আঁৰত এটি মিঠা গুণগুণনি আৰু এজাক ৰ'দে ধুৱাই নিয়া মোৰ খিৰিকীৰে নামি অহা সপোনৰ এটি হেঙুলীয়া বাট। এখন নেদেখা নুবুজা ছবি তুমি, এছেৰেঙা পোহৰ জোনাকী ৰাতি এটি, অবুজ মনে গোৱা অচিন সুৰেটি, এন্ধাৰৰে গান সপোন সাতুৰঙী।
কথা ক'লে এধানিহে পাহে বুকুতে জিৰালে উঘৰি মনে ক'ত ঠিকনা লিখিলে এখন নেদেখা নুবুজা ছবি তুমি এছেৰেঙা পোহৰ জোনাকী ৰাতি এটি মোক ক্ষণিকৰ বাবে এটি নিচুকনি গীত শুনাই ক'ৰবাত হেৰাই যায় সেই দৰদী সুৰ মই পুনৰবাৰ ডুব যাওঁ এসাগৰ নিস্তব্ধতাত আৰু পৰ্দাবিহীন সেই খালী খিৰিকীখনে মোক প্ৰতিদিনে সোঁৱৰাই সেই একেই অসহ্য নিসংগতা আৰু অসহায়তা
দিনবোৰ পাৰ হৈ যায়। তাইৰ বতৰা, আকাশ, বতাহ ক'তোৱেই নাই। খিৰিকীৰ কাষত বহি পাৰ কৰোঁ দিনৰ পিছত দিন, ৰাতিৰ পিছত ৰাতি। মোৰ দুচকুত বাৰে বাৰে ভাহি আহে শেষবাৰৰ বাবে দেখা তাইৰ কৰুণ মুখখন। তাই নজনাকৈ তাইৰ দুখৰ দিনৰ নীৰৱ সাক্ষী হৈ ৰওঁ মই। উভতি নহাৰ ধূলিয়ৰে বাটেৰে তাইৰ খোজ, আৰু মোৰ বুকুত এখিলা উৱলি যোৱা ডায়েৰীৰ পাত, আৰু এখন আধা অঁকা ছবি। বতাহত নাচি থকা সেই একেই সেউজীয়া পৰ্দা দি যায় তাই উভতি অহাৰ বতৰা। তুমি আহিলে ৰ'দে হাঁহিলে, হেঙুলীয়া ৰং দুচকুতে, উদাসী পৰত এটি মিচিকনি, বুকু জুৰুৱা উশাহ ছাতি। এখন নেদেখা নুবুজা ছবি তুমি, এছেৰেঙা পোহৰ জোনাকী ৰাতি এটি, অবুজ মনে গোৱা অচিন সুৰ এটি, এন্ধাৰৰে গান সপোন হাতোৰঙি। আকৌ এবাৰ হৈ পৰে সপোন, পুনৰবাৰ মই হৈ পৰো ৰিক্ত। মোৰ দুই ওঠত উজুতি খোৱা অস্ফুট শব্দৰ নীৰৱ গানটোন। নিজকে হেঁচুকি চাওঁ, সপোন যে সামৰিবৰ হ'ল। কিন্তু দুখনো কিহৰ? তাইৰ মুখত আজি নাই দুখৰ চাপ। তাই আজি সুখী। এটি গানৰ সুৰে মোক উদাসীন জীৱনৰ পৰা জগাই তুলি কৈ যায়, মৃতপ্ৰায় মনৰ মাজতো জীয়াই থাকে আৱেগ। বন্ধ কোঠাৰ চাৰিবেৰৰ মাজতো ৰচিব পাৰি সপোন, লিখিব পাৰি হেজাৰ কবিতা, আঁকিব পাৰি ৰঙীন ছবি। নিজৰ ওচৰত স্বাভিমান হেৰুৱাই জীৱনৰ পৰা বিদায় লোৱাৰ অৱকাশনো ক'ত? জীৱনৰ প্ৰতি সকলো অভিমান সামৰি আঁকোৱালি লওঁ বহুৰঙী বাস্তৱ। মোৰ জীৱনৰ বহুৰঙী বাস্তৱ।